সকলো সকলো ভালে কুশলে আছে আৰু আমাৰে ভালে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। ইয়ালৈ ভিডিঅ'টো একদম স্কিপ নকৰি শেষলৈকে চাই থাকিব আৰু লাইক শ্বেয়াৰ কৰিবলৈতো নাপাহৰিব, লগতে কমেণ্ট কৰিব কেনে পালে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। প্লিজ এবাৰ ছাবস্ক্ৰাইব কৰি ল'ব, যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ ভিডিঅ' চাই থাকে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেতিয়াহ'লে বলক আজি দেৰি নকৰি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু গাইজ ভিডিঅ'টো আৰম্ভ কৰিয়ে একেবাৰে আহি মাৰ ঘৰ পালোহি জানে, আৰু এইফালে যে এয়া দেখিছে কথা পাতি আছোঁ, এয়া হৈছে মোৰ ডাঙৰ মা। ডাঙৰ মা মানে মোৰ মাৰ নিজৰ বায়েক, আৰু নিজৰ বায়েক আৰু আহিছে মোৰ বৰদেউতালৈ বিয়া হৈছে। তো সেয়া মানে একে ঘৰতে আৰু দুইজনী বায়েক ভনীয়েকটো তেনেকৈ মা, ইজনীকো মা বুলি মাতোঁ, সিজনীকো মা বুলি মাতোঁ, তেনেকৈ মানে শিকাই শিকাই মা মা মাতি মাতি এতিয়া মানে মাৰ বায়েকক ডাঙৰ মা বুলি মাতোঁ আৰু মা মোৰ নিজৰ মাক মা বুলি মাতোঁ। তেনেকৈ এয়া মোৰ ডাঙৰ মা। আৰু এগৰাকী মোৰ মা আছে আৰু সেয়া হৈছে মাৰ পেহী ছোৱালী, মানে গোটেই তিনিজনী বাই ভনী আৰু একেঘৰলৈকে আহিছে। এই গোটেই তিনিজনীয়ে মানে মোৰ মা মা কৰি এতিয়া মায়ে হৈ গ'ল। সেই এগৰাকী মাকো মা বুলিয়ে মাতোঁ, কেতিয়াবা বাৰু আপোনালোকক চিনাকি কৰাই দিম দেই। আৰু মোৰ টোটেল হৈছে মা চাৰিজনী, কাৰণ এতিয়া মই বিয়া হৈ আহি আকৌ শাহুমা পালোঁ, গতিকে চাৰিজনী। চাৰিজনী মা আপোনালোকে পাইছেনে কেতিয়াবা কমেণ্ট কৰিবচোন, মোৰ কিন্তু মা চাৰিজনী আছে। কথাটো যে কেতিয়াবা কিবা ভাবিলে একদম ভাল লাগি যায় পায়। এয়া পূৰা একদম কুকুৰা মাংস বনি আছে, আৰু এইফালে এয়া ব্ৰইলাৰ, তাৰপিছত আৰু বাকী কি কি আছে মই নাজানো, মই মানে খাব মতে গম পাম। এতিয়াতো বৰ্তমান মাংস বনাই আছোঁ গাইছ, এইফালে পূৰা একদম মাংস উতলি আছে আৰু এতিয়া খাব লাগিব। আজি মই ঘৰলৈ আহিলোঁ সোণ খাবলৈ বুলি ভাবিলোঁ আপোনালোককো দেখাই দিম। তো এয়া এইফালে এতিয়া মাংস পূৰা বক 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 কৰি আছে আৰু আপোনালোকক দেখাই আছোঁ বাকী গৰমা গৰম খানা। হ'ব হ'ব হ'ব, খাই লওঁ। তো এতিয়া আজি পাতত খানা খাইছোঁ, যিহেতু ন খাইছোঁ তেতিয়া খাই লওঁ দেই। কেনে হ'ল জেগাই এতিয়া আমি এতিয়া খাই লওঁ দেই, আপোনালোকে চাই থাকিব। গাইজ এয়া ঘৰলৈ আহিছিলোঁ, আৰু ঘৰলৈ আহিলে যে মই ভিডিঅ' কৰিবলৈকে পাহৰি থাকিব জানেনে, মানুহবিলাক লগ পাই মানে লেকচাৰ মাৰি থাকোঁতে সময়টো যায়গৈ। আৰু এতিয়া চবেই খাই মেলি আজৰি হ'ল, আৰু এতিয়া আমিকেইজনী খাই লওঁ, খাই পেলাই আকৌ সোনকালে যাব লাগে যিহেতু মানে 9:30 বাজিলেই, খাই মেলি পটাপট লওঁ। এতিয়া সেয়া আহি আছোঁ ঘৰলৈ, আজি ভিডিঅ'টো এনেকৈ সামৰি দিছোঁ দেই। বাই বাই, চাই কেনে লাগিলে জনাবলৈ নাপাহৰিব।